সমূহৰ প্ৰথমটো হৈছে ইয়েতি বা হিমানৱ। হেল্ল' ফ্ৰেণ্ডছ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰ আপোন চেনেল ত্ৰিপলীলৈ। কেনে আছে আপোনালোক? আশা কৰোঁ আপোনালোক সকলোৰে ভালে। যোৱাটি ভিডিঅ'ত আমি হিমালয় পৰ্বতমালাৰ বিষয়ে এটা সাময়িক আলোচনা কৰিছিলোঁ, য'ত হিমালয় পৰ্বতমালাখনত থকা শৃংগ, হিমালয় পৰ্বতমালাখনত থকা বৰফৰ তুলনা আৰু আনুষংগিক দুই এটা বেলেগ বেলেগ কথা পাতিছিলোঁ। আজি আমি হিমালয় পৰ্বতমালাখনৰ আচৰিত ঘটনা বা বিশ্বাস কৰিব নোৱাৰা কেইটামান পৰিঘটনাৰ ওপৰত আলোচনা কৰিম। তো বলক পৰম নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, হিমালয় পৰ্বতমালাখন অকল ইয়াৰ বিশালতা বা অদ্ভুত জলবায়ুৰ কাৰণে নহয়, এই হিমালয় পৰ্বতমালাখনে নিজৰ বুকুত বহুতো অস্বাভাৱিক ঘটনা বা বিশ্বাস কৰিব নোৱাৰা ঘটনা সাঁচি ৰাখিছে। তেনে কিছুমান ঘটনাৰ ওপৰত আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ। এই ঘটনাসমূহৰ প্ৰথমটো হৈছে য়েতি বা হিমানৱ। আজিৰ পৰা কিছু বছৰ আগৰ কথা, অৰ্থাৎ 2019 এপ্ৰিলৰ এটি নিশা, ভাৰতীয় সেনাৰ এটা দলে নেপালৰ মাকালু বেৰুণ নামৰ অভয়াৰণ্যখনত এটা বেছ কেম্পত নিশা কটাইছিল আৰু হঠাৎ তেওঁলোকে কিছুমান অস্বাভাৱিক শব্দ আৰু কিছুমান অস্বাভাৱিক চিঞৰ শুনিবলৈ পাইছিল। তেওঁলোকে ভয় খাইছিল যদিও যেনে তেনে ৰাতিটো পোহৰ হ'ল। পোহৰ হোৱাৰ লগে লগে তেখেতলোকে হিমালয় পৰ্বতৰ বুকুত নিজৰ যাত্ৰা আৰম্ভ কৰিলে। কিন্তু হঠাৎ তেওঁলোকে দেখিবলৈ পালে হিমালয় পৰ্বতৰ বৰফৰ মাজত কিছুমান অতি আৰু অতিশয় ডাঙৰ ভৰিৰ চাপ হয়। সেই ভৰিৰ চাপ মানুহতকৈ প্ৰায় 10-50 গুণ ডাঙৰ আছিল, যি আপুনি মই কল্পনাই কৰিব নোৱাৰোঁ। যেনে তেনে তেওঁলোক উভতি আহিল আৰু নিজৰ কেম্পত এই কথা উল্লেখ কৰিলে আৰু ইয়াৰ লগে লগে গোটেই দেশজুৰি এই ঘটনাটোৱে চৰ্চা লাভ কৰিলে আৰু এই ঘটনাটোৰ ওপৰত হিমালয়ৰ স্থানীয় লোকসকলে প্ৰতিক্ৰিয়া কৰা মতে সেই হিমালয়ত কিছুমান মানুহে বাস কৰে, যি মানুহক তেওঁলোকে হিমমানৱ বা য়েতি বুলি কয়। এই মানৱ দেখিবলৈ কিছু কিছু বান্দৰৰ দৰে, কিছু কিছু চিম্পাঞ্জিৰ দৰে আৰু আমাৰ মানুহৰ নিচিনা। তেওঁলোকৰ আকাৰ ইমানেই ডাঙৰ হয় যে আপুনি দেখিলে ভয় খাই উঠিব। তেওঁলোকে কোৱা অনুসৰি বিগত প্ৰায় 900 বছৰ ধৰি সেই হিমমানৱে সেই হিমালয়ত বাস কৰি আছে আৰু হিমালয়ৰ বিগাল ডাঙৰ ডাঙৰ গুহাবিলাকত তেওঁলোকে ৰাতি কটায় আৰু এনেকৈয়ে তেওঁলোকে জীৱন নিৰ্বাহ কৰি আছে। এই ঘটনাটো কিমান সত্য বা কিমান অসত্য আমি ইয়াৰ প্ৰতি সম্পূৰ্ণ জ্ঞাত নহয়, কিন্তু লোকবিশ্বাস অনুসৰি সেই হিমমানৱ এতিয়াও সেই হিমালয়ত আছে। নেপাল, তিব্বত আৰু অন্যান্য ঠাইসমূহৰ লোকে এই হিমমানৱ বা য়েতিক দেখা বুলি দাবী কৰে যদিও আজিলৈকে ইয়াৰ স্পষ্টীকৰণ সম্পূৰ্ণ হৈ উঠা নাই। আপোনালোকৰ মতে এনেকুৱা মানৱ হিমালয়ত আছে নে নাই কমেণ্ট কৰি জনাবচোন। তো ফ্ৰেণ্ডছ, হিমালয় পৰ্বতমালাৰ অন্য এটা আচৰিত কথা হৈছে ইয়াৰ অদ্ভুত জলবায়ু। হিমালয় পৰ্বতমালাৰ জলবায়ুত যাদু থকা বুলি মানুহে কয়। ইয়াৰ বতাহৰ মাদকতাই সুকীয়া আৰু হিমালয় পৰ্বতমালাৰ ওচৰে পাঁজৰে থকা ৰাজ্যসমূহৰ লোকসকলে বেছি স্বাস্থ্যৱান হয় অন্য ৰাজ্য বা অন্য চহৰৰ তুলনাত। আৰু এইটো কথা কোনেও আজিলৈকে গম পোৱা নাই যে হিমালয়ৰ জলবায়ুত এনেকুৱা কি উপাদান আছে যিয়ে হিমালয়ৰ জলবায়ুক ইমান পৰিষ্কাৰ আৰু স্বাস্থ্যৰ কাৰণে উপকাৰী কৰি তুলিছে। লোকবিশ্বাস আছে হিমালয়ৰ আহে পাহে বাস কৰা লোকসকলৰ টিবি, গাঁঠিয়া, চৰ্মৰোগ, নেত্ৰৰোগৰ নিচিনা সমস্যা কেতিয়াও আৰু কোনোকালে দেখা নিদিয়ে। অন্যথা এনেকুৱা ধৰণৰ ৰোগবোৰৰ ট্ৰিটমেণ্ট হিমালয়ৰ চুকে কোণে থকা বেলেগ বেলেগ ৰাজ্যত প্ৰাকৃতিক ধৰণে কৰা হয়। এই ৰাজ্যসমূহ হৈছে প্ৰায় উত্তৰাখণ্ড, হিমাচল প্ৰদেশ, ছিকিম। আৰু বহুত ৰিচাৰ্চত পোৱা গৈছে হিমালয় পৰ্বত শৃংখলাৰ আশে পাশে বাস কৰা লোকসকলৰ আয়ুস 100 বছৰতকৈও বেছি হয়। আপোনাৰ বাৰু তালৈ যাব মন যোৱানে নে? তো ফ্ৰেণ্ডছ, প্ৰাকৃতিক চিকিৎসাৰ লগতে বনৌষধিৰ বাবে হিমালয় আৰু তাৰ আশে পাশে থকা ৰাজ্যসমূহ গোটেই বিশ্ব ধৰি চৰ্চিত হৈ আহিছে,
কোৱা হয় গোটেই পৃথিৱীৰ ভিতৰত আটাইতকৈ বেছি পৰিমাণৰ বনস্পতি আৰু আয়ুৰ্বেদিক ট্ৰিটমেণ্ট তাত হয় আৰু গোটেই পৃথিৱীত থকা উদ্ভিদসমূহৰ ভিতৰত আটাইতকৈ বেছি পৰিমাণৰ আয়ুৰ্বেদিক ঔষধৰ গছ বা বনস্পতি সেই হিমালয়ৰ বুকুতে উপজি আছে বুলি সকলোৱে বিশ্বাস কৰে। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'ত এইখিনিয়ে আছিল। আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে, নতুন এটা বিষয়ৰ সৈতে। যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক। থেংক ইউ।